উত্তৰ পূব সীমান্ত ৰেলৱেৰ মহাপ্ৰবন্ধক সঞ্জীৱ ৰায়ে ৰাজ্যৰ ভিন্ন ৰেল ষ্টেচনসমূহৰ সমান্তৰালকৈ কামৰূপ জিলাৰ চাংচাৰী বাইহাটা কেন্দুকোণৰ লগতে ৰঙিয়া ৰেল ষ্টেচন পৰিদৰ্শন কৰে। পৰিদৰ্শনৰ অন্তত মহাপ্ৰবন্ধকগৰাকীয়ে ৰঙিয়া ৰেল ষ্টেচনৰ অতিথিশালাত সাংবাদিকসকলৰ সৈতে এক মত বিনিময় অনুষ্ঠানত ভাগ লয়। অনুষ্ঠানত ৰঙিয়া ৰেলৱে সংমণ্ডলৰ মাণ্ডলিক প্ৰবন্ধক ৰবিলেশ কুমাৰ সহ অন্যান্য উচ্চপদস্থ বিষয়াসকলো উপস্থিত থাকে। সাংবাদিকৰ সৈতে মত বিনিময় অনুষ্ঠানত মহাপ্ৰবন্ধকগৰাকীয়ে ৰঙিয়া ৰেল সংমণ্ডলৰ এক উন্নতমানৰ সংমণ্ডল হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত ৰেলৱে বিষয়া আৰু কৰ্মচাৰীৰ কষ্ট আৰু ত্যাগৰ শলাগ লয়। I must say that Ringer Division, because there was a planned inspection, lot of hard work had been done and they carried out inspection, only it was above my expectation. The running track, that was good, and stations also what I expected. Lot of improvements have taken place and things were... লগতে তেওঁ নিউ বঙাইগাঁও আৰু আগিয়াথৰিৰ মাজত দ্বৈত ৰেলপথ, ৰঙিয়াত সকলো ৰাজধানী এক্সপ্ৰেছ ৰখোৱাৰ ব্যৱস্থা আৰু ৰেলৰ বৈদ্যুতিকৰণৰ ক্ষেত্ৰত অচিৰেই ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰে। বগীবিল দলং উদ্বোধন হোৱাৰ পিছত আৰু অধিক ৰেল চলাচল কৰাৰ সম্ভাৱনা সন্দৰ্ভতো ইতিবাচক সঁহাৰি প্ৰদান কৰে মহাপ্ৰবন্ধকগৰাকীয়ে। The stations, the amenities, the railway establishments, the staff quarters, and everything. Rongiar Pratapos Samadrao report, News 8 Northeast.